নমস্কার বন্ধুসকল, আজিৰ পৰা মোৰ এই চেনেলটোত আপোনালোকৰ কাৰণে জব এডভাৰ্টাইজমেণ্ট লৈ আহিম। যিবিলাক প্ৰাইভেট জব, যিবিলাক ভাল জব, য'ত আপোনালোকে এক টকা নিদিয়াকৈ জব পাব পাৰে, প্ৰাইভেট জব, সেইবিলাক আপোনালোকৰ মাজলৈ লৈ আহিম। আৰু আপোনালোকে যদি মোৰ চেনেলটো চাই আছে, চেনেলটো লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব। যিবিলাক জব এডভাৰ্টাইজমেণ্ট আহে, ভাল ভাল জব আহে, ভাল চেলাৰী আহে, গোটেইবিলাক জব মই ইয়াত আপডেট দি থাকিম, আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজি আপোনালোকৰ মাজলৈ এটা লৈ আহিছোঁ ভাল জব, ইণ্ডাছ টাৱাৰ লিমিটেড, যিটো এটা টাৱাৰ কোম্পানী হয়। ইণ্ডাছ টাৱাৰ লিমিটেড এটা ভাল কোম্পানী হয়। তাত 100টা টেকনিচিয়ান পোষ্ট ওলাইছে। এই 100টা টেকনিচিয়ান পোষ্টৰ কাৰণে কেণ্ডিডেট বিচাৰিছে, আপোনাৰ ITI কেণ্ডিডেট বিচাৰিছে। আৰু মই গোটেইখিনি আপোনাক ডিটেইলছত দি আছোঁ, আপোনালোকে যদি ভিডিঅ'টো ভাল পায় শেষলৈকে চাব আৰু জবটো এপ্লাই কৰিব। ইয়াত পোষ্ট আহিছে টেকনিচিয়ান, 100 পোষ্ট আহিছে টেকনিচিয়ানৰ, 100টা পোষ্ট কম পোষ্ট নহয়, বহুতখিনি পোষ্ট আহিছে টেকনিচিয়ানৰ। আৰু প্ৰাইভেট জব এইটো, আৰু ইয়াতে চেলাৰী হ'ব আপোনালোকৰ 15,000-20,000 টকা চেলাৰী হ'ব, 15,000-20,000 চেলাৰী হ'ব। প্লাছ আপোনালোকে ট্ৰেভেলৰ পইচা পাব, আপুনি য'ত য'ত যাব লাগিব সেইখিনি পইচা পাব। প্লাছ মোবাইলৰ পইচা পাব, ESIC পাব, PF পাব, মেডিকেল ইঞ্চুৰেঞ্চ 1.5 লাখ পাব, মেডিকেল ইঞ্চুৰেঞ্চ পাব। বহুতখিনি ফেচিলিটি দিছে, 20,000 টকা চেলাৰী আৰু বহুত চেলাৰী প্ৰাইভেট জবত। আৰু যিহেতু এইটো টেকনিচিয়ান হয় আৰু চেলাৰী এইটো বাঢ়ি বাঢ়ি গৈ থাকিব। আৰু প্লাছ আমাৰ জব লোকেশ্যন হ'ব অৰুণাচল প্ৰদেশ, এণ্ট্ৰি অৰুণাচল প্ৰদেশ ছাইড, ৰিম'ট ছাইড, অৰুণাচল প্ৰদেশৰ যিকোনো এটা জেগাত আপোনালোকৰ এইটো জব লোকেশ্যনটো হ'ব। আৰু ইয়াৰ কাম হ'ব আপোনালোকৰ যিবিলাক টাৱাৰত থাকিব, টাৱাৰৰ যিখিনি বেছিক কাম, এই কামখিনি হ'ব, যিখিনি টাৱাৰৰ লক কাৰ্ড প্ৰপাৰলি ঠিক কৰা, এলাৰ্ম ঠিক কৰা, ডিজেল লক ঠিক কৰা, যিখিনি টাৱাৰৰ যিখিনি কাম থাকে, কিবা প্ৰব্লেম হ'লে এইখিনি ঠিক কৰা। আৰু এইটো এদিনত এটা 8টাৰ পৰা 15টা ছাইট ঘূৰিব লাগিব। আৰু তাৰ সেই 15টা ছাইট ঘূৰি আপোনালোকক এইটো পইচাটো দিবই, ট্ৰেভেলাৰ পইচা দিব বুলি ইয়াত কৈছে। তাতে আপোনাৰ যদি ইণ্টাৰেষ্টেড হয় এপ্লাই কৰিব, মই আপোনালোকক দি আছোঁ কেনেকৈ এপ্লাই কৰিব লাগিব। আৰু কেণ্ডিডেটৰ বয়স হ'ব লাগিব 20-35 বছৰ, 20 বছৰৰ পৰা ষ্টাৰ্ট হ'ব লাগিব আৰু 35 বছৰৰ ভিতৰত। যিখিনি কেণ্ডিডেট আছে 20-35 বছৰৰ ভিতৰত, ITI পাছ কৰা, তেওঁলোকেতো এপ্লাই কৰিব। আৰু ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, গভৰ্ণমেণ্ট ITI, ডিপ্ল'মা, চাৰ্টিফিকেশ্যন কোৰ্চ, ট্ৰেড লাইক ইলেক্ট্ৰিকেল, ইলেক্ট্ৰিচিয়ান, ইলেক্ট্ৰনিক ফিটাৰ, মেকানিকেল, ৱায়াৰমেন, MMB এটচেট্ৰা, বহুতখিনি বিচাৰিছে। আৰু গভৰ্ণমেণ্ট ITI মানে আপোনালোকে নাভাবিব যে NCVT ITI চাৰ্টিফিকেট হ'ব লাগিব, এইটো কোনো কথা নহয়। SCVT হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু NCVT হ'লেও এপ্লাই কৰিব পাৰিব, কোনো কথা নাই। SCVTটো গভৰ্ণমেণ্টেই হয়। আৰু ইয়াতে কেনেকৈ এপ্লাই কৰিব লাগিব দিয়া আছে, ইণ্টাৰেষ্টেড এণ্ড ইলিজিবল কেণ্ডিডেট, যিখিনি ইণ্টাৰেষ্টেড হয় আৰু ইলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব। ইমেইল আছে adebojit.goswami@indusTower.com, এইটো মেইলত আপোনালোকৰ বায়'ডাটাখন পঠাই দিব। আৰু হোৱাটছআপ আছে, হোৱাটছআপ নম্বৰ আছে 9365438932, এইটো নম্বৰত আপোনালোকৰ হোৱাটছআপৰ হোৱাটছআপত পঠাই দিব CV খন। আৰু ফোন নম্বৰ আছে, ফোন নম্বৰত আপোনালোকে পঠাই দিব পাৰিব, ফোন কৰিব পাৰিব, এই দুটা নম্বৰ দিয়া আছে, ভালকৈ নম্বৰকেইটা নোট কৰি ল'ব। আৰু এইটো লাষ্ট ডেট আছে 25 আগষ্ট, 25 আগষ্টৰ ভিতৰত যিবিলাক ITI পাছ কৰি থকা ল'ৰা আছে বা ডিপ্ল'মা পাছ কৰা ল'ৰা আছে, তেওঁলোকে এই জবটো এপ্লাই কৰিব পাৰিব। আৰু এটা ভাল জব হয়, যিহেতু ষ্টাৰ্টিং চেলাৰী 15,000-20,000 টকা, আৰু যদি আপোনালোকে ভালকৈ কাম কৰি থাকে, তাত বহুত 2-3 বছৰ থাকে, আপোনালোকৰ চেলাৰী অট'মেটিকলি 20-30,000-35,000 টকা হৈ যাব। এইটো ইণ্ডাছ টাৱাৰ লিমিটেড, আপোনালোকে নেটতো চাই ল'ব পাৰিব, চাৰ্চ কৰি পিনি indusTower.com মাৰি। এইটো ভাল কোম্পানী হয়। আপোনালোকে যিবিলাক ITI কেণ্ডিডেট আছে তেওঁলোকে এপ্লাই কৰক, আৰু যিবিলাক ITI পাছ কৰি ঘৰত বহি আছে তেওঁলোককো এই জবটো এডভাৰ্টাইজমেণ্টটো দি দিয়ক আৰু মোৰ ভিডিঅ'টো দি দিয়ক। আপোনালোকে যিবিলাকে এই এডভাৰ্টাইজটো চাই জব পাব আৰু তেওঁলোকে এটা কমেণ্ট কৰি জনাই দিব যে মই জবটো পালোঁ। আৰু আপোনালোকৰ কাৰণে যিবিলাক প্ৰাইভেট জব আহিব, ভাল ভাল প্ৰাইভেট জবৰ কাৰণে আপোনালোকৰ মই এইটো চেনেলটোত ভিডিঅ' দি থাকিম। আৰু যদি ভিডিঅ'টো ভাল পায় আপোনালোকৰ বন্ধু বান্ধৱীক দি দিয়ক, যিবিলাক ITI কৰি আছে, আৰু আপোনালোকক ভাল ভাল জব পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।